নমস্কাৰ, এই বিশেষ ভিডিঅ'টিলৈ আপোনালোকক স্বাগতম। মেট্ৰিক বা HSLC পৰীক্ষাত প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে এটা ভাল ৰিজাল্ট হোৱাটো বিচাৰে। প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে এটা ভাল ৰিজাল্ট কৰিবৰ বাবে বহুত কষ্টও কৰে, কিন্তু কেতিয়াবা এই কষ্টৰ লগতে আমাক কিছুমান সুবিধাৰো প্ৰয়োজন হয়। প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে স্কুলত শিকাৰ উপৰিও যিবিলাক বিষয়বস্তু স্কুলত টান যেন পায় বা যিবিলাক বিষয়বস্তু ভালদৰে বুজি নোপোৱা যেন লাগে, সেইবিলাক বিষয়ৰ ওপৰত এটা ভাল টিউচন কৰিব বিচাৰে। কিন্তু ভাল টিউচন বুলি ক'লে আমাৰ ছাত্ৰ ছাত্ৰীসকল প্ৰায়ে অসুবিধাত ভোগে, কিয়নো অসমৰ প্ৰায়ভাগ অঞ্চলতে এতিয়াও এটা ভাল টিউচনৰ অভাৱ। কিছুমান দূৰণিবতীয়া ঠাইত ভাল টিউচনৰ সুবিধা থাকিলেও ছাত্ৰ ছাত্ৰীসকল স্কুলৰ পৰা অহাৰ পিছত আকৌ টিউচন যাবৰ বাবে সময় মিলাব নোৱাৰে। তদুপৰি আৰ্থিকভাৱে দুৰ্বল যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে টিউচন ল'বলৈ মন থাকিলেও আৰ্থিক দুৰৱস্থাৰ বাবে টিউচন ল'ব নোৱাৰে। তদুপৰি যিসকলে টিউচন কৰি আছে তেওঁলোকৰ বহুতেও টিউচনত ভালদৰে বুজি নাপায়। এটা ভাল টিউচনৰ অভাৱৰ বাবে টিউচনত ভালদৰে বুজি নাপায় আৰু শেষত বিষয়বস্তুবোৰ টান টান লাগে আৰু পঢ়িবলৈ মন নোযোৱা হয়। ইয়াৰ উপৰিও টিউচনত আমি 2-3 দিন কিবা কাৰণত যাব নোৱাৰিলে বিষয়বস্তুবোৰ আমাৰ পাৰ হৈ যায় আৰু যেতিয়া আমি পাছত পুনৰ যাওঁ টিউচন কৰিবলৈ তেতিয়া কি হয়, আমাৰ আগৰ বিষয়বস্তুবোৰ পাৰ হৈ যোৱাৰ বাবে বুজি পাবলৈ অসুবিধা হয়। এই সকলোবোৰ সমস্যাৰ প্ৰতি লক্ষ্য ৰাখি আমি জ্ঞান পাণ্ডাৰ ফালৰ পৰা লৈ আহিছোঁ শিক্ষাৰ ক্ষেত্ৰত এক নতুন প্ৰচেষ্টা। এই প্ৰচেষ্টাৰ প্ৰথম পদক্ষেপ হিচাপে আমি অসমীয়া মাধ্যমৰ 10ম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে লৈ আহিছোঁ এটা মোবাইল এপ, য'ত ছাত্ৰ ছাত্ৰীসকলে লাভ কৰিব কোৱালিটি ভিডিঅ' লেকচাৰ, প্ৰতিটো বিষয়ৰ প্ৰতিটো চেপ্টাৰৰ সকলোবোৰ দৰকাৰী বিষয়বস্তু ভিডিঅ' লেকচাৰৰ জৰিয়তে খুব সহজে বুজি পাব পৰাকৈ শিকাই দিয়াৰ ব্যৱস্থা কৰা হৈছে। প্ৰতিটো বিষয়ৰ সম্পূৰ্ণ চিলেবাছ কভাৰ কৰাৰ ব্যৱস্থা কৰা হৈছে। প্ৰতিটো বিষয়ৰ সকলোবিলাক দৰকাৰী প্ৰশ্ন উত্তৰ ভিডিঅ' লেকচাৰৰ জৰিয়তে বুজাই দিয়াৰ ব্যৱস্থা কৰা হৈছে। এপটোত যে কেৱল ভিডিঅ' লেকচাৰেই পাব তেনে নহয়, ছাত্ৰ ছাত্ৰীসকলে শিক্ষকসকলৰ পৰা পোনপটীয়াকৈ অনলাইন ছাপৰ্ট লাভ কৰিব। প্ৰতিটো ভিডিঅ' লেকচাৰ চোৱাৰ পিছত তেওঁলোকৰ মনত যদি কিবা সন্দেহ থাকে বা কিবা সুধিবলগীয়া থাকে তেনেহ'লে প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে এপটোৰ জৰিয়তে শিক্ষকৰ পৰা পোনপটীয়াকৈ বিষয়বিলাক সুধি ল'ব পাৰিব। তদুপৰি এপটোত লাইভ টেষ্ট ছেকশ্যন ৰখা হৈছে। স্কুলত যেনেকৈ 2 মাহ বা 3 মাহৰ মূৰে মূৰে ইউনিট টেষ্ট হয়, ঠিক তেনেকৈ আমাৰ এপটোতো লাইভ টেষ্ট ছেকশ্যন ৰখা হৈছে, যিবিলাক টেষ্ট দি ষ্টুডেণ্ট এজনে নিজেই কিমান আগবাঢ়িছে নিজকে পৰীক্ষা কৰি চাব পাৰিব। তদুপৰি প্ৰতিটো বিষয়ৰ যিবিলাক দৰকাৰী প্ৰশ্ন উত্তৰ থাকে সেইবিলাক ভিডিঅ' লেকচাৰত পঢ়াই দিয়াৰ উপৰিও নোটছ হিচাপে দি দিয়াৰ ব্যৱস্থা কৰা হৈছে, যাতে ষ্টুডেণ্ট এজনে সেইবিলাক চাই বহীত লিখি ল'ব পাৰে। ইয়াৰ উপৰিও আমাৰ মোবাইল এপটোত প্ৰতিদিনে ষ্টুডেণ্ট এজনে কিমান সময় ভিডিঅ' চাইছে সেয়া জনাৰো ব্যৱস্থা কৰা হৈছে। পঢ়াৰ সময়ত মোবাইলটো কেৱল যাতে পঢ়াৰ কামতহে ব্যৱহাৰ হয় তাৰ প্ৰতি লক্ষ্য ৰাখি এই ব্যৱস্থা কৰা হৈছে, যাতে ষ্টুডেণ্ট এজনৰো কোনো লোকচান নহয় আৰু অভিভাৱকসকলেও কোনো চিন্তা কৰিবলগীয়া নাথাকে। এই সকলোবিলাক সুবিধা আমি ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে লৈ আহিছোঁ প্ৰতি মাহে প্ৰতিটো বিষয়ত মাত্ৰ 150 টকাত, যাতে সকলো ছাত্ৰ ছাত্ৰীয়ে এই সুবিধা গ্ৰহণ কৰি এটা ভাল ৰিজাল্ট কৰিব পাৰে। তদুপৰি মাত্ৰ 150 টকাকৈ 6 মাহৰ বাবে দিলে ষ্টুডেণ্ট এজনে অহা বছৰ মেট্ৰিক পৰীক্ষালৈকে এই সুবিধা গ্ৰহণ কৰিব পাৰিব। এই সকলোবিলাক সুবিধা গ্ৰহণ কৰিবলৈ ছাত্ৰ ছাত্ৰীসকলে ক'তো ওলাই যোৱাৰ প্ৰয়োজন নাই, তেওঁলোকে তেওঁলোকৰ ঘৰত থকা মোবাইল ফোনটোতে এই সকলোবোৰ সুবিধা গ্ৰহণ কৰিব পাৰিব। আমাৰ মোবাইল এপটোৱে ছাত্ৰ ছাত্ৰীসকলক কিদৰে সহায় কৰিব সেয়া জানিবৰ বাবে ফ্ৰী ডেমো ভিডিঅ'ছৰ ব্যৱস্থা কৰা হৈছে। মোবাইল এপটোত থকা প্ৰতিটো বিষয়ৰ ফ্ৰী ডেমো ভিডিঅ' চাই ছাত্ৰ ছাত্ৰীসকলে নিজে অনুভৱ কৰিব পাৰিব যে এপটোৱে তেওঁলোকক কিদৰে সহায় কৰিব। এতিয়া এই সকলোবিলাক সুবিধা গ্ৰহণ কৰিবৰ বাবে প্লে ষ্ট'ৰৰ পৰা জ্ঞান পাণ্ডা নামৰ এপটো ডাউনলোড কৰক। ধন্যবাদ।